যিসকল বন্ধু বান্ধৱীয়ে SSC GD কনিষ্টেবলৰ ৰিটাৰ্ণ এক্সাম দিছিলে সেইসকলৰ বাবে ভাল খবৰ, কাৰণ সেই ৰিটাৰ্ণ এক্সামৰ এনচাৰকে অৰ্থাৎ ৰিজাল্ট বুলি ক'ব পাৰি সেই এনচাৰকে ইতিমধ্যে পাব্লিছ কৰি দিয়া হৈছে। সেই এনচাৰকে কেনেকৈ ডাউনলোড কৰিব সেইটো ভিডিঅ'ত আমি আলোচনা কৰিম, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধু বান্ধৱীসকল, ভিডিঅ' ডিছক্ৰিপশ্যনত এটা লিংক দিছোঁ, সেই লিংকত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। আপোনালোকে ইয়াতে চাইছে ইউজাৰ ID, আপোনালোকে ইয়াতে নিজৰ নিজৰ ৰোল নম্বৰটো বহুৱাব, আৰু ইয়াতে চাইছে ইণ্টাৰ পাছৱৰ্ড, ইয়াতে আপোনালোকৰ নিজৰ নিজৰ ডেট অফ বাৰ্থটো বহুৱাব। ডেট অফ বাৰ্থটো বহুৱাৰ সময়ত কোনো ধৰণৰ স্পেচ নিদিব, আপোনালোকে স্ক্ৰীণত চাইছে এনেকুৱা ধৰণৰ বহুৱাব। বহোৱাৰ পিছত আপোনালোকে লগইন কৰিব, লগইন কৰাৰ পিছত আপোনালোকৰ নিজৰ নিজৰ এনচাৰকে অৰ্থাৎ ৰিজাল্ট ওলাই পৰিব। এনেকৈ আপোনালোকৰ নিজৰ নিজৰ এনচাৰকেটো চাব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, সেইটো এটা সৰু ইনফৰ্মেশ্যন। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাৰোতে থকা বেল আইকনটো প্ৰেছ কৰি দিব মোৰ এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ নটিফিকেশ্যনবোৰ আগতীয়াকৈ পাবলৈ।